কলকে স্বাগতম জনায় স্টুডিওত মই জানবি নিখা গোলাঘাটত সংঘটিত হৈছে চাঞ্চল্যকৰ ঘটনা ঘৰৰ সুতালত ৰখাই থোৱা এখন বাহন দাও দাওকৈ হঠাৎ জ্বলি উঠিছে ঘটনাক কেন্দ্ৰ কৰি সৃষ্টি হৈছে নিখা এক হাহাকাৰ পৰিস্থিতিৰ অৱশ্যে বাহনখন কেনেদৰে জ্বলি উঠিল সেয়া এতিয়াও জানিব পৰা হোৱা নাই ৰহিছো এই মুহূৰ্তৰ সবিশেষ নিখা গোলাঘাটৰ বৰজান দগাচলাত ভয়ংকৰ ঘটনা চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে গোলাঘাটত নিখাৰ ভাগত দাও দাওকৈ জ্বলি উঠিল ঘৰৰ চোতালত ৰখাই থোৱা গাড়ী ঘৰৰ চোতালত ৰখাই থোৱা এখন বাহন দাও দাওকৈ জ্বলি উঠিল বাহনখনৰ চালকে সন্ধিয়া বাহনৰ গৰাকীৰ ঘৰৰ চোতালত থৈ যায় বাহনখন নিখা শুই থকা অৱস্থাত হঠাৎ জ্বলি উঠিল টাটা মেজিক এক্সপ্ৰেছ বাহনখন প্ৰথমতে ৰক্ষা পৰে প্ৰবীণ গোৱালাৰ বাসগৃহ বাহনখন জ্বলি উঠাত কান্দোনত ভাগি পড়ে পরিয়ালটো যেহেতু বাহনখনৰ জৰিয়তে পরিয়াল পোহপাল দি আহিছিল তেনেস্থলত বাহনখন জ্বলি উঠাৰ পিছত পরিয়ালটোৰ মাজত এটি হাহাকাৰ পৰিস্থিতি সৃষ্টি হৈছে ঘটনা সন্দৰ্ভত কমাৰবন্ধা আৰক্ষীৰ তদন্ত অব্যাহত আছে এতিয়ালৈ কাৰণ কোনো জানিব পৰা হোৱা নাই বাহনখন কিয় জ্বলি উঠিল কেনেদৰে জ্বলি উঠিল তাৰ কাৰণ এতিয়ালৈ জানিব পৰা হোৱা নাই যিহেতু নিশাৰ ভাগত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনা বাহনখনৰ যিজন চালক আছিল সেই চালকজনে নিশাৰ ভাগত এই যিখন টাটা মেজিক এক্সপ্ৰেছ বাহন এই বাহনখন বাহনৰ গৰাকী প্ৰবীণ গোৱালাৰ ঘৰৰ চোতালত থৈ যায় আৰু নিশা ঘৰৰ সকলো সদস্য প্ৰবীণ গোৱালাৰ ঘৰৰ সকলো সদস্য শুই থকা অৱস্থাত হঠাৎ দাও দাওকৈ জ্বলি উঠিল বাহনখন বাহনখন কেনেদৰে জ্বলি উঠিল কিয় জ্বলি উঠিল তাৰ কাৰণ এতিয়ালৈ জানিব পৰা হোৱা নাই কিন্তু নিশা এই ঘটনাক কেন্দ্ৰ কৰি এক চাঞ্চল্য সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে বিশেষকৈ প্ৰবীণ গোৱালাৰ পৰিয়ালটোৰ মাজত এতিয়া এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে কিয়নো এই যিখন বাহন এই বাহনখনৰ জৰিয়তে পৰিয়াল পোহপাল দি আহিছিল প্ৰবীণ গোৱালাই নিজৰ পৰিয়াল পোহপাল দি আহিছিল যিহেতু দৰিদ্ৰ পৰিয়ালৰ আছিল প্ৰবীণ গোৱালা তেনেস্থলত বাহনখনৰ জৰিয়তে যি দুই এপইচা উপাৰ্জন কৰিছিল সেই দুই এপইচা উপাৰ্জন কৰিয়েই নিজৰ পৰিয়ালটো পোহপাল দি আহিছিল তেনেস্থলত হঠাৎ এইদৰে তেওঁলোকৰ জীৱিকাৰ যি একমাত্ৰ আহিলা সেই জীৱিকাৰ একমাত্ৰ আহিলাখন এইদৰে হঠাৎ দাও দাওকৈ জ্বলি উঠাত বা এইদৰে সম্পূৰ্ণ ধ্বংস হৈ উঠাত এতিয়া কান্দোনত ভাগি পৰিছে পৰিয়ালটো তেওঁলোকে কি কৰিব কেনেকৈ খাব কেনেকৈ জীৱিকা নিৰ্বাহ কৰিব বা আন এখন গাড়ী তেওঁলোকে হঠাৎ কেনেদৰে কিনিব তাক লৈ এতিয়া পৰিয়ালটোৰ মাজত এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে যাৰ বাবে পৰিয়ালটো এতিয়া কান্দোনত ভাগি পৰিছে কিন্তু হঠাৎ এইদৰে দাও দাওকৈ জ্বলি উঠিছে বাহনখন আৰু সম্পূৰ্ণৰূপে এতিয়া এইদৰে বিধ্বস্ত হৈ পৰিছে এই টাটা মেজিক এক্সপ্ৰেছ বাহনখন AS05C9587 নম্বৰৰ এইখন টাটা মেজিক এক্সপ্ৰেছ এই বাহনখন এইদৰে জ্বলি উঠা দেখিবলৈ পোৱা গৈছে যিহেতু বাহনখনৰ চালকে বাহনখন নিশা প্ৰবীণ গোৱালা ঘৰৰ চোতালত এইদৰে ৰখাই থৈ গৈছিল আৰু সেই সময়তে দেখিবলৈ পোৱা গৈছিল নিশাৰ ভাগত যিহেতু ঘৰৰ সকলো সদস্য প্ৰবীণ গোৱালাৰ ঘৰৰ সকলো সদস্য যেতিয়া শুই পৰিছিল শুই থকা অৱস্থাত হঠাৎ দাও দাওকৈ জ্বলি উঠিছিল এই বাহনখন কিন্তু কেনেদৰে জ্বলি উঠিছিলে সেয়া এতিয়াও জানিব পৰা হোৱা নাই ঘটনাক কেন্দ্ৰ কৰি সমগ্ৰ অঞ্চলটোতে চাঞ্চল্য এতিয়াও অব্যাহত আছে ঘটনাস্থলীত উপস্থিত হৈছে কমাৰবন্ধা আৰক্ষী আৰু বৰ্তমান কমাৰবন্ধা আৰক্ষীয়ে সমগ্ৰ ঘটনাৰ তদন্ত অব্যাহত ৰাখিছে অৱশ্যে এই ঘটনা কেনেদৰে সংঘটিত হ'ল কিয় হ'ল সেয়া এতিয়াও জানিব পৰা হোৱা নাই কিন্তু গোলাঘাটৰ বৰজান দগাচলাত সংঘটিত হোৱা এই ঘটনা কেন্দ্ৰ কৰি নিশা এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছিল সমগ্ৰ অঞ্চলটোতে বিৰাজ কৰিছিল চাঞ্চল্য বৰ্তমান সমগ্ৰ ঘটনা সন্দৰ্ভত কমাৰবন্ধা আৰক্ষীৰ তদন্ত অব্যাহত আছে গাড়িখন নাইলে চলিলে দিনটো দিনটো চলি আৰু ড্ৰাইভাৰে গাড়ীখন আনি থৈ গ'ল চাবি তাবি দি গ'ল আমি আৰু শুই গ'লোঁ শুই যোৱাৰ পিছত ৰাতি নিজে নিজে গাড়ীখন নিজে গোন্ধ ওলাইছে গোন্ধ ওলাওঁতে আমি বাহিৰত ওলাই চাইছিলোঁ যে গাড়ীখন জ্বলি আছে আমি একো গমেই নাপাওঁ গাড়ীখন বিষয়ে কেনেকৈ জ্বলিছে কি কথা তাৰপিছত আমি চব ৰাইজে আহি পেলাই গাড়ীখন পানী চানী দি যেনে তেনেকৈ জুই হেৰি পানী দি নুমাইছোঁ আৰু শেষ হৈ গ'ল অঁ নুমালে যদিও গোটেইখিনি গাড়ীখন জ্বলি ভিতৰত হৈ দিছিলোঁ গোটেইখিনি নিজেই জ্বলি শেষ হৈ গ'ল আমি গোটেইখিনি ভাত পানী খাই হৈ গৈছিলোঁ হোৱা ৰাতি আমাৰ ছোৱালীকে গম পাইছে যে গোন্ধ ওলাই আছে বাবা উঠোন উঠোন গাড়ীখন বোলে খুব গোন্ধাই আছে ফুটি আছে বোলে তো আমি দৌৰি যেনে তেনে ওলাইছোঁ ওলাই দেখিছোঁ গাড়ীখন দপ দপকৈ জুই লাগি আছে এখন এখন মেজিক
মেজিক এক্সপ্রেস এখন সিলেবাস ইনস্টলমেন্ট বাকি আছে নাকি? গাড়ি ইনস্টলমেন্ট বাকি আছে, বাকি থাকতে আৰু আঠটান কেইটা ইনস্টলমেন্ট আছে, চারি বছর হয়েছে গাড়ি গাড়িখন লয়ে আমি এইটুতে পোপাল করিয়ে চলি আছো আমি। এটা সব শেষ হয়ে গেল? সব গোটেইখিনি শেষ, আর আমার যেখানি পোপাল চলি আসিল গাড়িটার উপরতে চলি আসিল, গাড়িখন এনেকা হব বলে কোনে জানে ইমান রাতে এইটা সম্ভব মূল হবে। ওয়ারিং সোয়ারিং কোথা শর্ট হল, শর্ট হয়ে এনেকা জুই লাগিলে বলে গম পাইছো। এনে মা বাবা চাই থাকো চাও থাকতে মানে আমি টোপনি যাম কইছো, তো ছোৱালীজনী কইছে মানে মা বোলে হেৰি যাম এই কেশর চাবলে, তো চাই থাকতে কইছে মই বোলে এ বাবা বোলে বোলে আজ গোন্ধাইছে বোলে টিউ টিউ গোন্ধাইছে, তো চাওঁতে কৈছে এই একফালে ওলালো সব গোটে জ্বলিছে, কোনে সবে দৌড়ি ওলালো আমি সব দৌড় পানি ঢালিছো নাই গোটে চিঁয়র চিঁয়র বাকর গোটে কৰিছো, চিঁয়রজনী আমার খুব কান্দিছে বাবা আকু জুই লাগিলে জুই লাগিলে কৈছে, তেতিয়া আমি সব আটাইকেইটা গোটে চিঁয়েছি আহ করে এই গাড়িটো আমার জুই লাগিল আহ গাড়িটো জুই লাগিলে সব গোটে চিঁয়রিছো, তেতিয়া আমি সবে উঠিলো সবে মানুষকেইটা গোটে আহিলে সব ঢালিলে পানি তেতিয়া আকু নিভাইছে সব জ্বলি শেষ। আমার মাইনাই মাইনা শেষ হয়ে গেল, এটা একুয়ে নাই আমার, আমি গাড়িটোতে চলিছিল এটা পাইছিল আর এখন নাই এতিয়া আর।